আকাশ আৰু ধৰাৰ দূৰত্বৰ দৰে তোমাৰ আৰু মোৰ মাজতো অনুভৱ একেই। পুৱাৰ ডুবৰীয়ে খিৰিকি মেলি ৰৈ থকা ছবি এখন সৰিব সৰিব যেন নিয়ৰৰ এটি টোপাল, ঠিক মোৰ দৰে আহিব আহিব বুলি উৰি সপোনেতে চিৰদিনৰ বাবে শুই পৰো যেন সপোনটিৰ আশাত। ঘুমতি নাভাগে যেন কেতিয়াও, বিচ্ছিন্ন নহয় যেন বুকুৰ পৰা সপোনটিৰ আশা। আশাবোৰ এনেকৈয়ে উমি উমি জ্বলি থাকে, ভাল পোৱা যেন দূৰৰ পৰা জিলিকি থাকে। শিশু এটিৰ ধুনুকা মাততো আশা, ফুটো নুফুটোকৈ ফুটা শব্দৰ মাদকতা, ঠিক তুমি তাত আৰু মই ইয়াত। আবেগ আৰু আকুলতাবোৰৰ মাজতে দৌৰি থাকে, তুমি যেনেদি পপিয়া তৰা, হঠাতে হৰি নিশ্চিন্ত হৈ যোৱা, আৰু মই আকাশলৈ চাই ৰোৱা এধান ইমান আশাৰে তোমাৰ ক্লান্ত প্ৰেমিক। প্ৰেমৰ এয়াই মাদকতা, পুৱা নোপোৱাৰ আলোড়ন সুকীয়া, তোমাৰ সেওতাত সেন্দুৰৰ ৰঙা, এন্ধাৰৰ জোৰেৰে তোমাক হাবুতি ধৰা, দূৰৰে ভৰ লোৱা চাৰিটা খুঁটা, অশ্লীলভাৱে পৰি থকা মৌনতাৰ চোৱা আৰু এন্ধাৰৰ লাজ, তেনেকুৱা কোনো হেঁপাহ নাই। তোমাক লৈ লিখা প্ৰতিটো কবিতা তাষা কৰিম, কুঁৱলীয়ে শৰতক সাৱতি ধৰো, এন্ধাৰৰ লাজ ঢাকিবলৈ জোনাকো নামি আহ, মৃত্যু আৰু জীৱনৰ সৰলতা স্পষ্ট হৈ ৰওক, ভালপোৱাৰ অৰ্থৰ বাবে শেষ সুখাহলৈকে সৰ্বোচ্চ ত্যাগ হওক, কবিতাৰ শিৰোনাম হওক প্ৰেমৰ নামত দূৰত্ব যাহ যাওক।